উজনিত নির্বাচনী উখল মাখল, কিন্তু দেরগাঁওর করয়নীত ভূত বর্জন রাইজর। পথ নির্মাণ নকরার বাবে ভূত বর্জনের সিদ্ধান্ত। করয়নীৰ পৰা দা ধৰা সংযোগী পথটোৰ দুৰৱস্থাই বহুদিন ধৰি জলাকলা খুৱাই আহিছে ৰাইজক। পূৰ্বতে খুমটাই সমষ্টিৰ পথটো এতিয়া দেৰগাঁও সমষ্টিৰ অন্তৰ্ভুক্ত, কিন্তু সমষ্টি সলনি হোৱাৰ পিছতো সলনি নহ'ল পথৰ দুৰৱস্থা। সেইবাবে পথৰ দুয়োপাৰে বাঁহ বান্ধি ভূত বৰ্জন কৰিলে অঞ্চলটোৰ 6 লক্ষাধিক লোকে ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। উজনিত নির্বাচনী উখল মাখল, কিন্তু দেরগাঁওর করয়নীত ভূত বর্জন রাইজর। পথ নির্মাণ নকরার বাবে ভূত বর্জনের সিদ্ধান্ত। করয়নীৰ পৰা দা ধৰা সংযোগী পথটোৰ দুৰৱস্থাই বহুদিন ধৰি জলাকলা খুৱাই আহিছে ৰাইজক। পূৰ্বতে খুমটাই সমষ্টিৰ পথটো এতিয়া দেৰগাঁও সমষ্টিৰ অন্তৰ্ভুক্ত, কিন্তু সমষ্টি সলনি হোৱাৰ পিছতো সলনি নহ'ল পথৰ দুৰৱস্থা। সেইবাবে পথৰ দুয়োপাৰে বাঁহ বান্ধি ভূত বৰ্জন কৰিলে অঞ্চলটোৰ 6 লক্ষাধিক লোকে ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট।